নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি SSC সিলেকশ্যন পোষ্ট ফেজ 10X ৰিক্ৰুইটমেণ্ট 2022 সম্পৰ্কে আলোচনা কৰিবলৈ লৈছোঁ। যেহেতু SSCৰ অনলাইন আৰম্ভ হৈছে, গতিকে SSC কি পোষ্টৰ বাবে অনলাইন আৰম্ভ হৈছে আৰু কোৱালিফিকেশ্যন কিমান লাগিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া নাম্বাৰ অফ ভেকেঞ্চি আছে 1920 পোষ্ট। লাষ্ট আপডেট দিছে 13 মে 2022। কেটেগৰী সিলেকশ্যন পোষ্ট ফেজ 10X ভেকেঞ্চি 2022। এপ্লিকেশ্যন ষ্টাৰ্ট ডেট এইটো সকলোতকৈ যেটো গুৰুত্বপূৰ্ণ 12 মে'ৰ পৰা অনলাইন আৰম্ভ হৈছে আৰু লাষ্ট ডেটটো চাওক, লাষ্ট ডেট হ'ব জুনৰ 13 তাৰিখ। গতিকে যথেষ্ট দিন আছে। কোৱালিফিকেশ্যন হ'ল 10 পাছ, 12 পাছ আৰু গ্ৰেজুৱেট, অৰ্থাৎ পোষ্ট ৱাইজ কোৱালিফিকেশ্যন পৃথক হ'ব। সেই সম্পৰ্কে আমি আলোচনা কৰি আছোঁ পিছত। এক্সাম ডেট আগষ্টত হ'ব। একচুৱেল ডেটটো ইয়াত দিয়া নাই আৰু আপোনালোকে যদি বেছি জানিব খোজে তেতিয়াহ'লে অফিচিয়েল যিটো ৱেবছাইট www.ssc.nic.in আপোনালোকে গুগলত চাৰ্চ কৰিলে সকলো খবৰ তাতে পাব। এতিয়া যিহেতু চাকৰিটো অল ইণ্ডিয়া গভ জব, সেইটো আপোনালোকে জানেই যে SSC অল ইণ্ডিয়া গভ জব হয়। কেটেগৰী ৱাইজ খালী পোষ্টৰ সংখ্যা হ'ল SCৰ কাৰণে 477, STৰ কাৰণে 299, OBCৰ কাৰণে 788। নেক্সট আহিল আনৰিজাৰ্ভড 1366, ESM 133, OHৰ বাবে 27, HHৰ বাবে 20, VHৰ বাবে 17, EWSৰ বাবে 381, আদাৰ্ছৰ বাবে 6। টোটেল ভেকেঞ্চিজ 1920। নেক্সট আহিল পোষ্ট ৱাইজ কোৱালিফিকেশ্যন। লেব এছিষ্টেণ্ট জিঅ'লজি গ্ৰেড 3 12 পাছ, টেকনিকেল অপাৰেটৰ 10 পাছ। নেক্সট ষ্ট'ৰ কিপাৰ, জুনিয়ৰ ইঞ্জিনিয়াৰ, চাইণ্টিফিক এছিষ্টেণ্ট, ফিল্ড এছিষ্টেণ্ট, টেকনিকেল অফিচাৰ, ডায়েটিচিয়ান গ্ৰেড 3, টেকনিকেল ছুপাৰিণ্টেণ্ডেণ্ট, টেক্সটাইল ডিজাইনাৰ, চাইণ্টিফিক এছিষ্টেণ্ট, গাৰ্লছ ক্ৰেডেট ইনষ্ট্ৰাক্টৰ, এই সকলো পোষ্টৰ বাবে BA পাছ হ'ব লাগিব। নেক্সট আহিলে ফুমিগেশ্যন এছিষ্টেণ্ট, লেবৰেটৰী এটেণ্ডেণ্ট, এইকেইটা পোষ্টৰ বাবে 12 পাছ। নেক্সট হ'ল লাইব্ৰেৰী এণ্ড ইনফৰমেশ্যন এছিষ্টেণ্ট, ডিগ্ৰী এবভ হ'ব লাগিব। লাইব্ৰেৰী ক্লাৰ্ক 12 পাছ। জুনিয়ৰ টেকনিকেল এছিষ্টেণ্ট এণ্ড ছিনিয়ৰ টেকনিকেল এছিষ্টেণ্ট, এই দুয়োটা পদৰ বাবে কোৱালিফিকেশ্যন হ'ব ডিগ্ৰী এণ্ড এবভ। নেক্সট আহিল এজ। পোষ্ট ৱাইজ এজবিলাক চাওক। লেব এছিষ্টেণ্টৰ 18ৰ পৰা 25 ইয়েৰ্ছ, টেকনিকেল অপাৰেটৰ, ষ্ট'ৰ কিপাৰ, জুনিয়ৰ ইঞ্জিনিয়াৰ আৰু চাইণ্টিফিক এছিষ্টেণ্ট, এইসকলৰ হ'ল 18 to 30। নেক্সট আহিলে ফিল্ড এছিষ্টেণ্ট। ফিল্ড এছিষ্টেণ্টৰ 18ৰ পৰা 25 বছৰৰ ভিতৰত, টেকনিকেল অফিচাৰ, ডায়েটিচিয়ান, টেকনিকেল ছুপাৰিণ্টেণ্ডেণ্ট, টেক্সটাইল ডিজাইনাৰ, চাইণ্টিফিক এছিষ্টেণ্ট, এইবিলাকৰ বয়সৰ নিম্নতম সীমা হ'ল 18, ঊৰ্ধ্বতম সীমা হ'ল 30। নেক্সট আহিল গাৰ্লছ ক্ৰেডেট ইনষ্ট্ৰাক্টৰ। 20 বছৰৰ পৰা 25 বছৰৰ ভিতৰত থকাসকলে আবেদন কৰিব পাৰিব। ফুমিগেশ্যন এছিষ্টেণ্টৰ 18ৰ পৰা 25, লেবৰেটৰী এটেণ্ডেণ্ট 18ৰ পৰা 27, লাইব্ৰেৰী ইনফৰমেশ্যন এছিষ্টেণ্ট 18ৰ পৰা 28 বছৰৰ ভিতৰত হ'ব লাগিব। আৰু লাইব্ৰেৰী ক্লাৰ্ক, তেওঁলোকৰ বয়সৰ নিম্নতম সীমা হ'ল 18, ঊৰ্ধ্বতম সীমা হ'ল 25। জুনিয়ৰ টেকনিকেল এছিষ্টেণ্ট আৰু ছিনিয়ৰ টেকনিকেল এছিষ্টেণ্ট, এওঁলোকৰ বয়সৰ নিম্নতম সীমা হ'ল 18, ঊৰ্ধ্বতম সীমা হ'ল 30। চিলেকশ্যন প্ৰচিডিউৰত ৰিটন এক্সাম আৰু ইণ্টাৰভিউ, এই দুয়োটাই হ'ব। নেক্সট হ'ল পে স্কেল। চিলেকশ্যন পোষ্ট ফেজ 10Xৰ পে স্কেল এজ পাৰ গভ ৰুলছৰ আণ্ডাৰত হ'ব। বেছিক চেলাৰী 20,000ৰ পৰা 40,000, গ্ৰছ চেলাৰী উইল বি 2X অৰ বেছিক চেলাৰী। নেক্সট আহিলে ৰিটন এক্সাম। ৰিটন এক্সামত কি আহিব আপোনালোকে চাওক। প্ৰথমতে জেনেৰেল ইণ্টেলিজেঞ্চি আহিব 25 কুৱেশ্যন, মেক্সিমাম মাৰ্কছ ইয়াত হ'ব 50। নেক্সট আহিলে জেনেৰেল এৱাৰনেছত 25 কুৱেশ্যন আৰু মাৰ্কছ থাকিব 50। কোৱান্টিটেটিভ এপ্টিটিউড বেছিক এৰিথমেটিক স্কিল 25 কুৱেশ্যন, মাৰ্কছ 50 আৰু ইংলিছ লেংগুৱেজ বেছিক নলেজ ইয়াত আহিব 25, মাৰ্কছ থাকিব 50। ইয়াত এটা ডাঙৰ কথা হ'ল যে নিগেটিভ মাৰ্কিং থাকিব। প্ৰতিটো ভুল কুৱেশ্যনৰ বাবে 0.5 নিগেটিভ মাৰ্কিং কৰা হ'ব। গতিকে আপোনালোকে টেষ্ট দিওঁতে সাৱধান। SSC ৰিক্ৰুইটমেণ্টৰ ওপৰত আৰু যদি আপোনালোকে অধিক জানিব খুজিছে তেতিয়াহ'লে আপোনালোকে মোৰ ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাব পাৰে। আজিলৈ ইমানেই, ধন্যবাদ।